পাঘুনৰ পথাৰত এতিয়া ব্যস্ত অসমৰ কৃষক সমাজ। তাৰ মাজতে আঘোণৰ পথাৰৰ বিশেষ দৃশ্য। বিধায়িকা আঙুলতা ডেকাক এইবাৰ দেখা গ'ল দাৱনীৰ ৰূপত। পথাৰত ৰবাব টেঙাৰ জুতি উলিয়াইছে বিধায়িকাগৰাকীয়ে। এজনীয়ে মাত লগালে, এনেদৰে নিজ সমষ্টি বটদ্ৰৱাৰ সৰুহিচা পথাৰত আঘোণৰ সোণগুটি চপোৱাত ব্যস্ত হ'ল বিধায়িকা আঙুলতা ডেকা। ডিঙৰ পৰা দিব্যজ্যোতি দাসৰ ৰিপৰ্ট, ঈশান নিউজ।